মুক্ত কৰিব পৰা নাই সুমি বৰাক মহাপ্ৰবঞ্চক বিশালৰ বেংক একাউণ্ট ফ্ৰিজ কৰাৰ বাবে ৰিজাৰ্ভ বেংকলৈ পান কাৰ্ডৰ তথ্য প্ৰেৰণ কৰিছে ডিব্ৰুগড় আৰক্ষী ডিব্ৰুগড় আৰক্ষী তদন্ত পোহৰলৈ আহিছে মহাঠক বিশাল ফুকনৰ বিশাল সাম্ৰাজ্য গুৱাহাটী ডিব্ৰুগড়ত আছে বিশালৰ কেবা কোটি টকীয়া ফ্লেট ফাৰ্মা কোম্পানী স্থাপনৰ বাবে 10 বিঘা মাটি ক্ৰয় মুম্বাইৰ ঔষধ কোম্পানীত 50 লাখ টকা বিনিয়োগ বিশাল ফুকনৰ 2023ৰ এপ্ৰিলৰ পৰা জুলাইলৈকে সুমি বৰাক বিশাল ফুকনে দিছিল 1.5 কোটি টকাৰ হীৰাৰ অলংকাৰ সুমিৰ উদয়পুৰৰ বিবাহৰ বাবে বিশালে খৰচ কৰিছিল 3 কোটি টকা সুমিৰ জন্মদিনত বিশালে দিছিল 2,55,000 টকীয়া টেডি বিয়েৰ বিয়াৰ পিছতে সুমিক দিছিল ডুবাই ট্ৰিপৰ উপহাৰ আৰক্ষীৰ জেৰাত বিশাল ফুকনে লৈছে অসমৰ সংগীত আৰু অভিনয় জগতৰ বহু তাৰকাৰ নাম যতীন বৰা প্ৰস্তুতি পৰাশৰ দীপলিনা ডেকা মন্তুমণি শইকীয়া গীতালী দীক্ষু আদিত্য শইকীয়া আৰু নীলাক্ষী নিয়োগেও বিনিয়োগ কৰিছিল বিশালৰ ট্ৰেডিঙত ৰাইজৰ পৰা সংগ্ৰহ কৰা ধন শ্বেয়াৰ বজাৰত বিনিয়োগে কৰা নাছিল বিশাল ফুকনে ট্ৰেডিং মহাপ্ৰবঞ্চক বিশাল ফুকনৰ ডিব্ৰুগড়ৰ ফ্লেটৰ পৰা জব্দ হৈছে দুখন বিলাসী বাহন ডিব্ৰুগড়ৰ প্ৰভাঞ্জলি এপাৰ্টমেণ্টৰ পৰা জব্দ বিলাসী বাহন দুখন জব্দ হোৱা বাহন দুখন এম জি হেক্টৰ আৰু এম জি এষ্টৰ সুমি বৰাৰ ঘৰৰ পৰাও আৰক্ষীয়ে জব্দ কৰিছে এখন বিলাসী বাহন ট্ৰেডিং এফ এক্সৰ মহাপ্ৰবঞ্চক ৰঞ্জিত কাকতিক বচাই দিম বুলি 1 কোটি টকা দাবী কৰা বিস্ফোৰক ফোন কল ভাইৰেল বিনিয়োগকাৰীক বুৰ্বক সাজি সংগঠনক মেনেজ কৰি ৰঞ্জিত কাকতিক বচাই দিয়াৰ নামত গুৱাহাটীৰ এজন লোকে কৰিছিল 1 কোটি টকাৰ দাবী জনক পূজাৰী উপাধিৰ লোকজনেৰে ৰঞ্জিতৰ কথা বতৰা ভাইৰেল কটন বিশ্ববিদ্যালয়লৈ নাকৰ এ গ্ৰেড নেকৰ প্ৰতিবেদন প্ৰকাশ কৰাৰ পিছতে কটন বিশ্ববিদ্যালয়ত উৎসাহৰ ঢল কিছুদিন পূৰ্বে নেকৰ এটা দলে পৰিদৰ্শন কৰিছিল বিশ্ববিদ্যালয়খন বিশ্ববিদ্যালয়ৰ মৰ্যাদা লাভৰ পিছতে এ গ্ৰেড লাভ কৰা উত্তৰ পূবৰ প্ৰথমখন বিশ্ববিদ্যালয় কটন ৰাজ্যত বছৰ বছৰ ধৰি চলি অহা আটা কেলেংকাৰীক লৈ নিলিপ্ত যোগান মন্ত্ৰী ৰঞ্জিত দাস চৰকাৰী অনুজ্ঞাপ্ৰাপ্ত মিলৰ প্ৰায় সৰলুকী হয় সুলভ মূল্যৰ আটা ৰাজ্যৰ 47টা মিলত যোৱা ঘেঁহুৰ আটা গৈ নাপায় সমবায় সমিতিলৈ মিলৰ পৰা পোনে পোনে মুকলি বজাৰত চৰকাৰী আটা বিক্ৰী হোৱাৰ অভিযোগ হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবেল ইউনিভাৰ্চিটি পঢ়ি